খাবলৈ নহয় যেন কাজিয়া কৰিবলৈহে গৈছে চাৰিজনী যুৱতী। চাৰিজনীৰ মাজত দুটা দল, দুজনীয়ে বেয়াকৈ মাৰ খালে খুলি গৈছে গাৰ কাপোৰ। আজব ঘটনা, এখন ৰেষ্টুৰেণ্টত গ্ৰাহকে খাবলৈ যোৱা নাই, কাজিয়া কৰিবলৈহে গৈছে। ৰেষ্টুৰেণ্টখনৰ ভিতৰত চাৰিজনী ছোৱালীৰ দুৰ্বাদল কাজিয়াই ৰেষ্টুৰেণ্টখনত বহি থকা আন গ্ৰাহকক আচৰিত কৰি তুলিছে। কিমান ভয়ানক আছিল এই কাজিয়া চাওকচোন। পিন্ধনৰ ওপৰত অংশ বগা আৰু কলা ৰঙৰ কাপোৰ পৰিহিত ছোৱালী দুজনীৰ মাজত হঠাতে লাগে দুৰ্বাদল কাজিয়া। তাৰ পিছত আন দুগৰাকী যুৱতীয়ে কাজিয়া ভাঙিব আহোঁতেই ওলোটাকৈ পৰস্পৰে পৰস্পৰক মাৰধৰ কৰিবলৈ ধৰিছে। মাটিত বগৰাই বগৰাই কাজিয়া কৰিছে। আন গ্ৰাহকসকলে নিথৰ হৈ চাই থকাৰ সময়তে ৰেষ্টুৰেণ্টত কৰ্মৰত দুজন কৰ্মচাৰীয়ে আহিও যুদ্ধ ভাঙিব পৰা নাই। যুৱতীৰ কাজিয়াত ভাঙি চুৰমাৰ হয় ৰেষ্টুৰেণ্টখনৰ আচবাব। জানিব পৰা মতে এক বিশেষ উৎসৱত যুৱতী কেইগৰাকীয়ে কিবা খাওঁ বুলি ৰেষ্টুৰেণ্টখনত সোমোৱাৰ পাছতে সৰু কথাতে ঠেহ লাগি কাজিয়াৰ সূত্ৰপাত হয়। নিউজ ডেস্ক রিপোর্ট, চ্যানেল নিউজ। নহয় যেন কাজিয়া কৰিবলৈহে গৈছে চাৰিজনী যুৱতী। চাৰিজনীৰ মাজত দুটা দল, দুজনীয়ে বেয়াকৈ মাৰ খালে খুলি গৈছে গাৰ কাপোৰ। আজব ঘটনা, এখন ৰেষ্টুৰেণ্টত গ্ৰাহকে খাবলৈ যোৱা নাই, কাজিয়া কৰিবলৈহে গৈছে। ৰেষ্টুৰেণ্টখনৰ ভিতৰত চাৰিজনী ছোৱালীৰ দুৰ্বাদল কাজিয়াই ৰেষ্টুৰেণ্টখনত বহি থকা আন গ্ৰাহকক আচৰিত কৰি তুলিছে। কিমান ভয়ানক আছিল এই কাজিয়া চাওকচোন। পিন্ধনৰ ওপৰত অংশ বগা আৰু কলা ৰঙৰ কাপোৰ পৰিহিত ছোৱালী দুজনীৰ মাজত হঠাতে লাগে দুৰ্বাদল কাজিয়া। তাৰ পিছত আন দুগৰাকী যুৱতীয়ে কাজিয়া ভাঙিব আহোঁতেই ওলোটাকৈ পৰস্পৰে পৰস্পৰক মাৰধৰ কৰিবলৈ ধৰিছে। মাটিত বগৰাই বগৰাই কাজিয়া কৰিছে। আন গ্ৰাহকসকলে নিথৰ হৈ চাই থকাৰ সময়তে ৰেষ্টুৰেণ্টত কৰ্মৰত দুজন কৰ্মচাৰীয়ে আহিও যুদ্ধ ভাঙিব পৰা নাই। যুৱতীৰ কাজিয়াত ভাঙি চুৰমাৰ হয় ৰেষ্টুৰেণ্টখনৰ আচবাব। জানিব পৰা মতে এক বিশেষ উৎসৱত যুৱতী কেইগৰাকীয়ে কিবা খাওঁ বুলি ৰেষ্টুৰেণ্টখনত সোমোৱাৰ পাছতে সৰু কথাতে ঠেহ লাগি কাজিয়াৰ সূত্ৰপাত হয়। নিউজ ডেস্ক রিপোর্ট, চ্যানেল নিউজ। কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত, এই ঠিকনাত যোগাযোগ কৰক